নমস্কাৰ। আজিৰ বাৰ্তালাপ অনুষ্ঠানলৈ মই ঝৰ্ণা শইকীয়াই সমূহ দৰ্শকলৈ আন্তৰিক স্বাগতম জনাইছোঁ। অসমীয়া সাহিত্য জগতৰ এগৰাকী বৰেণ্য সাহিত্যিক বিদুষী মহিলা গীত, কবিতা, উপন্যাস, নাটক আৰু বহু সাহিত্যৰ লিখনিৰে সমৃদ্ধ ডক্টৰ কৰবী ডেকা হাজৰিকা বাইদেউক আজি দূৰদৰ্শনৰ মজিয়ালৈ আমন্ত্ৰণ কৰি আনিছোঁ। তেখেতৰ ৰচনাৰাজি, সৃষ্টিশীল সাহিত্যৰাজি, ভাষাশৈলী, শব্দ সংযোজনৰ ব্যৱহাৰ, এই আটাইখিনিতে শব্দ সংযোজনৰ তুলনা নাই। পোনপ্ৰথমবাৰৰ বাবে অসমৰ সাহিত্য জগতৰ এগৰাকী মহান সাহিত্যিক লক্ষ্মীনাথ বেজবৰুৱাৰ ৰচনাৱলীৰ পৰা তেখেতে নিৰ্বাচিত শব্দ সংগ্ৰহ কৰি সেই সংগ্ৰহিত শব্দৰ এখন অভিধান প্ৰস্তুত কৰি উলিয়াইছে। বাইদেউলৈ আমাৰ অভিনন্দন জনাইছোঁ, শুভকামনা জনাইছোঁ। আমি আশা ৰাখিছোঁ যিসকল লোকে সাহিত্যৰ সাধনাত ব্ৰতী হৈ থাকে, যিসকল ছাত্ৰ ছাত্ৰীয়ে সাহিত্যৰ বিষয়টোত জড়িত হৈ থাকে, সাহিত্য অধ্যয়ন কৰে, তেওঁলোকৰ বাবে এই অভিধানখনিয়ে নিশ্চয় উপকৃত কৰিব। বাইদেউ নমস্কাৰ। আপুনি ইতিমধ্যে শেহতীয়াকৈ আপোনাৰ ৰচনাত বেজবৰুৱাৰ অভিধান এইখন ৰচনা কৰি উলিয়াইছে। আমি আশা ৰাখিম যে বেজবৰুৱাৰ অভিধানখন ৰচনা কৰাৰ ক্ষেত্ৰত আপুনি কি ধৰণৰ চিন্তাৰে এইখিনি অগ্ৰসৰ হ'ল আৰু এইখিনি কাম কৰিব যাওঁতে আপোনাৰ কি কি অভিজ্ঞতা হৈছে? এই প্ৰশ্নটোৰ উত্তৰ দিবলৈ পালে মই ভাল পাম, কিন্তু অকণমান দীঘলীয়া কথা আছে। তাৰমানে বেজবৰুৱা মোৰ আটাইতকৈ নমস্য অসমৰ সাহিত্যিক। শংকৰদেৱক যেনেকৈ ভিতৰৰ পৰা শ্ৰদ্ধা কৰোঁ, তেনেকৈ বেজবৰুৱাও মোৰ ভিতৰতে সোমাই আছে। গতিকে মই যেতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়িছিলোঁ, পাছ কৰাৰ পিছত মহেশ্বৰ নায়ক ছাৰৰ ওচৰলৈ মই গৱেষণাৰ কাৰণে গৈছিলোঁ। ছাৰে ক'লে তুমি নিজৰ ফালৰ পৰা দুটা বিষয় দিয়াচোন, তিনিটা বিষয় দিয়া, তাৰ মাজৰে এটা মই বাছি ল'ম। তেতিয়া মোৰ প্ৰথমটো বিষয় আছিলে মাধৱদেৱৰ বিষয়ে, দ্বিতীয়টো আছিল লক্ষ্মীনাথ বেজবৰুৱাৰ কিবা এটা দিশ লৈ, আৰু তৃতীয়টো অসমৰ জনগোষ্ঠীয় সংস্কৃতি। তেতিয়া মহেশ্বৰ নায়ক ছাৰে মোক ক'লে যে মাধৱদেৱৰ বিষয়ে কোনো এতিয়ালৈকে গৱেষণা কৰা নাই, গতিকে তুমি এইটোৱে কৰা আৰু বেজবৰুৱাৰ বিষয়ে তুমি নিজা চিন্তাৰে কাম কৰিবা। বাইদেউৰ গৱেষণামূলক গ্ৰন্থৰ ভিতৰতে মাধৱদেৱ সাহিত্য কলা আৰু দৰ্শন এখন উৎকৃষ্ট গ্ৰন্থ। এই গ্ৰন্থখনিৰ বাইদেউৰ আচলতে সাহিত্য কীৰ্তিৰ এটা অংশীদাৰ বুলিয়ে ক'ব পাৰি, নহয় জানো বাইদেউ? হয়, আচলতে মই যেতিয়া মহেশ্বৰ নায়ক ছাৰৰ লগত পি এইচ ডি কৰিছিলোঁ, হয় হয়, মোৰ বিষয়টো আছিলে মাধৱদেৱ হিজ আৰ্ট লাইফ এণ্ড থট। হয়, তেতিয়া অসমীয়া বিভাগৰ ছাত্ৰ ছাত্ৰী ইংৰাজীতে কৰিব লাগিছিলে পি এইচ ডি। হয়, তাৰপিছত সেই বিষয়টোকে মই পিছত অসমীয়ালৈ অনুবাদ কৰি কিছু হাত ফুৰাই তিনিটামান চেপ্টাৰ লগত অধ্যায়ৰ লগত দি এই গ্ৰন্থখন কৰিলোঁ, মাধৱদেৱ সাহিত্য কলা আৰু দৰ্শন। উল্লেখযোগ্য, ইয়াৰ আগতে শংকৰদেৱৰ বিষয়ে কৰিছিলে মহেশ্বৰ নায়ক ছাৰে, তাৰ পিছটোখৰে যেনিবা মাধৱদেৱৰ বিষয়ে মই কৰিবলৈ পালোঁ আপুনি আৰু অসমীয়া ভাষাত মাধৱদেৱৰ বিষয়ে এই প্ৰথম গৱেষণা কৰ্ম এইখনি গ্ৰন্থ। অঁ, গৱেষণাৰ হেৰিৰ ভিতৰত এইখন প্ৰথম গৱেষণা গ্ৰন্থ হয় মাধৱদেৱ। গতিকে এইখন কৰি মই অপূৰ্ব আনন্দ লাভ কৰিলোঁ আৰু এইখনে মই পৰিৱেশ কলা কেন্দ্ৰ খোলাৰ আঁৰৰ এটা ঘাই শক্তি, যিহেতু মই মাধৱদেৱৰ নৃত্য অকল দৰ্শনে নহয় নৃত্য, গীত, অভিনয় এইবিলাকো ইয়াৰ অধ্যয়ন কৰিলোঁ। হয়, সেই বিষয়টোত সোমোৱাবলৈ এটা খুব ভাল দুৱাৰ এইখন কৰাই দিলে, একেবাৰে সুন্দৰকৈ মই সেইকাৰণে ভিতৰত সোমাই আছোতো, নহ'লে পৰিৱেশ কলা মই ইমানকৈ নুবুজিলোহেঁতেন। এইখনৰ লগত আৰু নেক্সাৰৰ লগত কাম কৰি ভিতৰলৈ সোমাই আহিল নহয় সত্ৰীয়া সংস্কৃতিটো, গতিকে এইখন মোৰ অতি শ্ৰদ্ধাৰ, অতি মৰমৰ, অতি আপোন গ্ৰন্থ। আৰু পাঠকসকলেও বা অসমীয়া ৰাইজেও এইখন গ্ৰন্থ এটা সম্পদ বুলিয়েই, এইখন আটাইতকৈ বেছি সংস্কৰণ এইখন সম্পদ বুলিয়েই লৈছে, হয় মানুহে গ্ৰহণ কৰিছে। মই ইতিমধ্যে বেজবৰুৱা সাহিত্য চয়ন বুলি এখন ডাঙৰ কিতাপেই কৰিছিলোঁ, যাতে অসমৰ মানুহে এইটো 6-7 ভলিউম কিনিবলৈ অসুবিধাও পাব পাৰে কেতিয়াবা সমগ্ৰ ৰচনাবলী, গতিকে নিৰ্বাচিত ৰচনাখিনি একত্ৰিত কৰি বেজবৰুৱা সাহিত্য চয়ন মোৰ ভাল কিতাপ এখন আছে। সেই কিতাপখনে আকৌ সাহিত্য একাডেমীয়ে বাংলালৈও অনুবাদ কৰিলে নিৰ্বাচিত ৰচনা বুলি, লক্ষ্মীনাথ বেজবৰুৱাৰ নিৰ্বাচিত ৰচনা। তাৰপিছতো মই বেজবৰুৱাৰ অভিধান কেলৈ কৰিলোঁ,
সেইটো হ'ল মই যেতিয়া বেজবৰুৱা অধ্যয়ন কৰিলোঁ আৰু এনেইটো কৰোঁৱেই 2008 চনমানতে মই দেখিলোঁ যে বেজবৰুৱা পঢ়ি পঢ়ি মোৰ এনেকুৱা লাগিলে যে ইমানেই মই পঢ়িলোঁ, ইমানেই মই বুজি পালোঁ, ইমানেই বেজবৰুৱাৰ পৰা মই শক্তি সাহস আনন্দ পালোঁ যে বাকী সকলো সেইটো পাওক। আৰু মই তেতিয়া মন কৰিলোঁ যে বেজবৰুৱাকটো আমাৰ মানুহে নপঢ়া হৈছে, আগতে আমাৰ দিনত বা আমাৰ ল'ৰা ছোৱালীহঁতৰ দিনতো বুঢ়ীৰ সাধু সকলোৱে পঢ়িছিলে, সকলোৰে জ্ঞাত সেইখন তেজীমলা সাধুটোকে ধৰি সেইখন আমিতো এখন নাটকো কৰিছিলোঁ আকাশবাণীৰ যোগেদি, সেইখন মোৰ তেজীমলা বৰ বাচকবনীয়া নাটক য'ত আপুনি এটা মুখ্য ভূমিকাত বৰ সুন্দৰকৈ অভিনয় কৰি এখন জনপ্ৰিয় কৰি তুলিছিলে। গতিকে বেজবৰুৱাৰ লগত মই বহুতেই কাম কৰিছোঁ, বেজবৰুৱাৰ তেজীমলা কৰিছোঁ, সৰবজান কৰিছোঁ আৰু বেজবৰুৱাৰ সাধুকথাৰ পৰা মই বনফুলৰ সপোন বুলি এখন নাটক কৰিছোঁ, এইবোৰ মই কৰি আছোঁ। তাৰপিছত দেখিলোঁ যে বেজবৰুৱাৰ মাজত ইমানবোৰ জানিবলগীয়া আছে, মানুহ কেনেকৈ জন্মাইছে, মানুহ পঢ়াব লাগিব। পঢ়িবলৈ কওঁতে মই দেখিলোঁ আমাৰ বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ শ্ৰেণীতে বুজি নাপায় দেখোন বেজবৰুৱা ভাষা শৈলীটো বুজি নাপায়, আমি যিটো ইমান সোৱাদ পাওঁ তেওঁলোকে শব্দবোৰ চিনি পোৱা নাই, আমি য'ত ৰস পাই ৰ'ব নোৱাৰোঁ তেওঁলোকৰ তাত হাঁহি উঠা নাই, আচৰিত লাগিছে। বেজবৰুৱা যদি স্নাতকোত্তৰ শ্ৰেণীত বুজি নাপায় বাকীসকলৰ মাজত শব্দবিলাকৰ সৈতে চিনাকি নাই, একেবাৰে চিনাকি নাই। তাৰমানে কথাটো এনেকুৱা, বেজবৰুৱাই আমাৰ অভিধানত থকা পুৰণি শব্দ কিছুমানকে নতুন অৰ্থত প্ৰয়োগ কৰিছে, তদুপৰি বেজবৰুৱাই কিছুমান শব্দ নিজেও সৃষ্টি কৰিছে, তদুপৰি কিছুমান আমাৰ চলি থকা খণ্ডবাক্য সেইবোৰ বেজবৰুৱাই নিজা শৈলীৰে প্ৰয়োগ কৰিছে, কিছুমান খণ্ডবাক্য নিজে সৃষ্টিও কৰিছে। এতিয়া আটাইখিনি বুজি পালেহে আচলতে বেজবৰুৱাক বুজি পোৱা সম্ভৱ। গতিকে মই ভাবিলোঁ যে অসমীয়া মানুহক বেজবৰুৱাৰ পঠন সহজসাধ্য কৰিবলৈ আৰু তেওঁলোকে যাতে আগ্ৰহ বোধ কৰে তাৰ কাৰণে শব্দবিলাকৰ প্ৰয়োগ শৈলীটো বুজাই এখন অভিধান কৰোঁ। আৰু এই অভিধানখন প্ৰচলিত অভিধানতকৈ প্ৰকৃতিটো বেলেগ, কাৰণ কেৱল শব্দৰ অৰ্থই নাই, পাত মেলি চালি দেখিব তাৰ লগে লগে প্ৰসংগটো দিয়া আছে, কোনটো প্ৰসংগত কিন্তু শব্দ বেজবৰুৱাই প্ৰয়োগ কৰিছে। গতিকে এই অভিধানৰ সপোনটো মই মনত লৈ আছোঁ। যদিও মই বেজবৰুৱা চেয়াৰ লগত জড়িত, প্ৰথম অৱস্থাত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এই সাহিত্যৰথীৰ লক্ষ্মীনাথ বেজবৰুৱাৰ আসনখন আলংকাৰিক আছিল, এটা টকাও নাছিলে, এটা সন্মানটো কিন্তু প্ৰচুৰ পৰিমাণে আছিলে, যিখন আসন পৰাগ ধৈচলিহা, মহেন্দ্ৰ বৰা, নগন শইকীয়াৰ দৰে লোকে অলংকৃত কৰি গৈছে, সেইটোতো বৰ ডাঙৰ গৌৰৱৰ কথা। তাৰপিছত 2008 চনৰ পৰা এটা সৰু অনুদান দিয়া হ'ল, তেনে ক্ষুদ্ৰ, বছৰেকত 50,000 নে কিবা এটা। তেতিয়াই মই ভাবিলোঁ যে নহয়, আমি এক অভিধানৰ কামটো কৰোঁচোন। প্ৰথমতে মই নিজাকৈ শব্দ সংগ্ৰহ আৰম্ভ কৰিছিলোঁ, তাৰ 2010 চনৰ পৰা অকণমান অনুদান পাওঁতে মই এজন মানুহ ল'ৰা এজন ল'লোঁ মোৰ লগত। তাৰপিছত 2015 চনত এটা অনুদানটোৰ সংখ্যা আগতকৈ বাঢ়িলে, তেতিয়া মই প্ৰজেক্ট ফেল' ল'লোঁ, এজন অফিচ এছিষ্টেণ্ট ল'লোঁ, গতিকে কামটো জোৰত আগবাঢ়িলে আৰু 2008ৰ পৰা 2018লৈ 10 বছৰ লাগিল কামটো সম্পূৰ্ণ কৰিবলৈ। আৰু এইটো আপুনি বেজবৰুৱাৰ ৰচনাক সকলোৱে সহজে বুজিব পৰাকৈ এতিয়া সুবিধা এটা কৰি দিলে, গতিকে এতিয়া নিশ্চয় এতিয়া মানুহে আগ্ৰহীসকলে যদি মই নদি ক'ব পাৰোঁ, এবাৰ যদি অভিধানৰ পাত মেলে তেওঁ এটা শব্দৰ পৰা আন এটা শব্দলৈ পিছলি নোযোৱাকৈ নোৱাৰে, ইমানেই সোৱাদ লগা প্ৰসংগবোৰ আছে, গতিকে মানুহে এতিয়া ল'ব। আপুনি বেজবৰুৱাৰ ৰচনাত আমাৰ যে বিদেশী শব্দও যে সোমাই আছে বা আপুনি ইংৰাজী শব্দ বহুত আছে হ'লেও আমি কিন্তু তেখেতক সাহিত্যৰ উঠি লক্ষ্মীনাথ বেজবৰুৱা বুলি কওঁ, এইটো বৰ ডাঙৰ কথা। আপুনি সেই বিষয়ত আপোনাৰ মতামত? বহুত কথাই ক'ব লগা আছে। বেজবৰুৱা হ'ল অসমীয়া আধুনিক অসমীয়া শুৱলা গদ্যৰ জনক, যে আমি শুৱলা মাত শুৱদী মাত বুলি কওঁ, বেজবৰুৱা গদ্য সেই শুৱলা, একেবাৰে ক'তো আপুনি গম নাপায় যে কিবা এটা ব্যতিক্ৰম হৈছে, শুৱলা অসমীয়া, নিভাঁজ অসমীয়া। অথচ যেতিয়া মই পঢ়ি গ'লোঁ কিবা এটা দেখি এবাৰ মই উলিয়াব ধৰিলোঁ চিন্দি চিন্দি, প্ৰায় 5,000 ইংৰাজী শব্দ বিচাৰি পালোঁ, 5,000টা ইংৰাজী শব্দ বেজবৰুৱাৰ ৰচনালীত আছে। ইয়াত মই 2,000 ভাষাক কোনে জাৰা দিব পাৰে যে তুমি শব্দটো নল'বা, কোনে ক'ব পাৰে? ইয়াত সংস্কৃত শব্দ অজস্ৰ আছে, মই সেইটো দ্বিতীয় পৰ্যায়ৰ কাম আছে মোৰ, কিমান সংস্কৃত, কিমান ইংৰাজী, কিমান ওলন্দাজ, কিমান পৰ্তুগীজ, সেইবোৰ ইংৰাজী ভাষাৰ যোগেদি আহিছে, আৰু কিমান বাংলা, কিমান হিন্দী, কিমান উৰিয়া,
এইটো দ্বিতীয় খোজত মই সেইখিনি উলিয়াম। গতিকে বেজবৰুৱাৰ এইকাৰণে সাহিত্যৰ ৰুচি সেই যে শব্দবোৰ লৈছে য'ত নল'লে কোনো পধ্যে নহয় আৰু য'ত ল'লে কওঁতাৰ বক্তব্যটো জোৰ বাঢ়ে তাতহে লৈছে। য'ত একে পৰ্যায়ৰ অসমীয়া শব্দ আছে তাত কেতিয়াও লোৱা নাই, কোনো ক্ষেত্ৰতে লোৱা নাই, আৰু যেতিয়া তেওঁ মানুহক হাস্যৰস দিব খুজিছে তাততো আৰু দিবই লাগিব। তাত বাৰে বঙলীয়া শব্দ, ইংৰাজী শব্দ আৰু ব্ৰিটিছৰ মুখৰ শব্দ যেতিয়া দিছে, ইংৰাজী মিহলি অসমীয়া শব্দ, এজন বঙালী ভাষী কেৰাণী মহৰীয়ে যেতিয়া অসমীয়া লোকৰ বিদ্যালয়ত অসুবিধাৰ সৃষ্টি কৰিছে সেই মানুহজনৰ মুখত বঙলোৱা অসমীয়া শব্দ, উৰিষ্যাৰ পটভূমিত লেখা নাটক গল্প ইত্যাদিত উৰিয়া আদিবাসী শব্দ সেইধৰণেহে দিছে, সেইধৰণে য'ত যেতিয়া লাগে। কিন্তু অসমীয়া ভাষাটোকে প্ৰয়োজন সাপেক্ষে সেইখিনি প্ৰয়োগ কৰিছে আৰু যিখিনি প্ৰয়োগ কৰিছে সেইখিনি ভাঙি ছিঙি গুৰি কৰি এনেকুৱাকৈ মিলাই পেলাইছে। আমি বেজবৰুৱা শব্দত সেইবোৰ আছে বুলি আপুনি চাগে আজিহে জানিছে, হয়। গতিকে চকুত নপৰাকৈ মিলাই লৈছে। আমি খুবেই মানে সৌভাগ্যৱান গোটেই অসমীয়া জাতিয়ে গৌৰৱেৰে সুঁৱৰিব লাগিব বাইদেউ। আপোনাক আপোনাক এই এই বেজবৰুৱা অভিধানখনে চিৰস্মৰণীয় কৰি ৰ'ব। সেইটোতো অসমীয়া সাহিত্যত আপুনি আপোনাৰ এই এই যি অৱদান কোনেও কোনেও অস্বীকাৰ কৰিব নোৱাৰে, প্ৰথম প্ৰচেষ্টা বাইদেউ। এই আৰু এটা কথা মই মানে মন কৰিছোঁ, হয়, আপুনি কেইবাখনো সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে সাধুপুথি উলিয়াইছে, শিশু শিশু সাহিত্যিক হিচাপেও আপুনি পৰিচিত। সেউজী মনৰ কথা এইখন পঢ়ি মই দেখিছোঁ বহু ছাত্ৰ ছাত্ৰীয়ে সৰু সৰু ল'ৰা ছোৱালীয়ে খুব ভাল পায় আৰু মানে আপোনাক সেই ক্ষেত্ৰত বৰ প্ৰশংসা কৰে। গতিকে মই এই ক্ষেত্ৰত মানে এইটোৱে সুধিব খোজোঁ, আপুনি ইমান তত্ত্বগধুৰ বিষয়সমূহতো অন্তৰ্ভুক্ত হৈ থাকে, যিহেতু তত্ত্বগধুৰ বিষয়সমূহৰ প্ৰায় 500তকৈও অধিক আলোচনা বা কৰ্মশালাত আপুনি যোগদান দিছে, তাৰ মাজতো আপুনি এই অকণমান শিশুসকলৰ অন্তৰ কেনেকৈ সোমাই জয় কৰিছে? আচলতে মোৰ অলপ দুখ লাগে, মই বাকী একো লিখিব নালাগিছিল, অকল শিশু সাহিত্য লিখিব লাগিছিল, ইমানেই মই আনন্দ পাওঁ। আৰু কবিতাটোতো মোৰ লগতে আছে, সেইটো পাৰ্টো হাৰিব নোৱাৰোঁ, কিন্তু কবিতাক বাদ দি থ'লে মোৰ প্ৰথম প্ৰেম হ'ল শিশু সাহিত্য। এইটো মানুহে নাজানে কেলে মই ইমান মনোযোগ যে দিবলৈ সময় নাপালোঁ। মই চাগে অকল শিশুৰ কাৰণে লিখিব লাগিছিল, কাৰণ মোৰ আটাইতকৈ আনন্দই সেইটো। মই ল'ৰা ছোৱালীৰ মন বুজি পাওঁ আৰু ল'ৰা ছোৱালীক মই সাধু ক'বলৈ মোৰ এটা হবিয়ে আছিলে। 10খনমান পুথিটো আপুনি শিশুসকলৰ কাৰণেই লিখিছে? হয় হয়। আৰু শিশুৰ কবিতা মই নিমিষতে লিখিব পাৰোঁ। আৰু এটা কথা, এইটো ভিতৰত এনেকৈ আছে, কিবা এটা সৃষ্টিশীলতা চাগে আছে, ল'ৰা ছোৱালীকো ভাল পাওঁ। মই ল'ৰা ছোৱালীবিলাকক মোৰ নিজৰ কিতাপ সৰু থাকোঁতেও, ভাগিন ভতিজাহঁতক সৰু থাকোঁতেও অনৰ্গল সাজি সাজি যিবোৰ সাধু কৈ থাকোঁ কৈ থাকোঁ, মই নিজেও নাজানো কি ক'ম, কিন্তু অনৰ্গল সাধুতে সাধুতে ধুনীয়া নিতুল কাহিনী এটা হয়, তাৰে মোৰ 5খনমান কিতাপ পিছত হৈছে। এনেইতো আমি 10খনমান পুথি আপোনাৰ পাইছোঁ, আৰু কবিতাৰ বহুত আছে, শিশু কবিতা অলপতে ওলাইছে, গতিকে এইটো মই আনন্দ মানে বৰ ভাল পাওঁ। মই এইখিনিতে আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ, আপোনাৰ অনুবাদ সাহিত্যৰ যথেষ্টখিনি অৱদান আছে, অনুবাদ সাহিত্য আপুনি যথেষ্টখিনি ৰচনা কৰিছে, আৰু এই এই অনুবাদ সাহিত্যলৈ যাওঁতে যিহেতু আপোনাৰ বৰ বৈচিত্ৰ্যপূৰ্ণ মানে ৰচনা, ৰচনাৱলীত আপোনাৰ নাটকৰ কথাই সুধিম নে কবিতা, কবিতা কবি হিচাপেতো আপোনাৰ এটা মানে বিশেষ স্বীকৃতি এটাই আছে আপোনাৰ, গতিকে সেই বিষয়ত আমি পিছলৈ আহিম। কিন্তু অনুবাদ সাহিত্যটো আমি দেখা পোৱা গৈছে আপোনাৰ যথেষ্ট দখল আছে, সেই হিচাপে আপুনি কি কি ভাষাৰ পৰা অনুবাদ কৰিছে? আচলতে অনুবাদ কৰিব মই পাৰোঁ আৰু, গতিকে মই কৰিছোঁ, অসুবিধা নাপাওঁ। মই ইংৰাজীৰ পৰা কৰিছোঁ আৰু বাংলাৰ পৰা কৰিছোঁ, আৰু তাৰমানে যেতিয়া কৰিছোঁ মই ইমানটো সময় দিব নোৱাৰোঁ, মই প্ৰয়োজনৰ সময়তহে কৰিছোঁ। মই সাহিত্য একাডেমীয়ে কাম এটা দিছিলে, দামোদৰ মাউজুৰ কাৰ্মেলিন নামৰ উপন্যাসখন, সেইখন মই ইংৰাজীৰ পৰা কৰিছোঁ, বাংলা কবিতা কৰিছোঁ, ৰবীন্দ্ৰনাথৰ কবিতা, জীৱনানন্দৰ কবিতা এনেকৈ কৰিছোঁ, গতিকে সময় দিব পৰা নাই। আৰু মই ভাবোঁ যে নিজৰ মৌলিক ৰচনাখিনিতে মই অধিক গুৰুত্ব দিয়া উচিত, যেতিয়া প্ৰয়োজন হৈছে মই তেতিয়া অনুবাদ কৰিছোঁ। কিন্তু মই শ্বেক্সপিয়াৰৰ ছনেট যেতিয়া অনুবাদ কৰিছোঁ, সমালোচকসকলে কৈছে যে এইটো অতি কঠিন কাম আপুনি সম্পূৰ্ণ কৰিলে, যিটো কৰাটো বহুত কঠিন কঠিন আছিলে। হয়, এইখিনিতে আপুনি সাহিত্য একাডেমীৰ যিহেতু শব্দটো উচ্চাৰণ কৰিছে, মই আপোনাক সুধিব বিচাৰিছোঁ,
সাহিত্য একাডেমীত আপুনি দুটা কাৰ্যকাল, পাঁচ বছৰ মানে মুঠ দহ বছৰ, দহ বছৰ আপুনি সাহিত্য একাডেমীৰ নিচিনা এটা বৃহৎ অনুষ্ঠানত, সন্মানীয় অনুষ্ঠানত এটা অংশীদাৰ হৈ আছিলে ধৰক, সেই সাহিত্য একাডেমীৰ বিষয়ে আপোনাৰ যথেষ্ট অভিজ্ঞতা হৈছে, অকণমান অভিজ্ঞতা হোৱাত আমাৰ পাঠক দৰ্শক শ্ৰোতাকো দিব নেকি? মই দুটা কাৰ্যকাল পালোঁ পাঁচ বছৰ। তাৰ প্ৰথমটো কাৰ্যকালত, সেইটো কেতিয়া হ'ব, 2003 মানতে হ'ব নেকি, প্ৰথমটো কাৰ্যকালত গোপীচন্দ নাৰাং সাহিত্য একাডেমীৰ সভাপতি আছিলে। সেই সময়তে প্ৰথমবাৰৰ কাৰণে সাহিত্য একাডেমীৰ ৰাইজৰ মাজলৈ আহিলে। তাৰ আগতে অসমৰ ৰাইজেতো সাহিত্য একাডেমী বুলি ক'লে মাথোন জানে যে বছৰি পুৰস্কাৰ দিয়া হয়। মই এটা ডাঙৰ কাম কৰা বুলি মই সেইটো ক'বলৈ পালে ভাল পাওঁ যে সাহিত্য একাডেমীক মই অসমৰ নগৰে চহৰে গাঁৱে ভূঞে পৰিচিত কৰাই দিলোঁ। কিমান মানে অনুষ্ঠানৰ আয়োজন কৰিলোঁ দুটা কাৰ্যকালত, সেইটো মানে মোৰেই হিচাপ নাইকিয়া। বহুত আলোচনা চক্ৰ, কৰ্মশালা, অস্মিতা নামৰ নাৰী প্ৰগ্ৰেম আৰু যুৱসকলক লৈ মোলাকাত ইত্যাদি, বা কথা সন্ধি, কবি সন্ধি, কেইবাশও প্ৰগ্ৰেম মই এই 10 বছৰত অসমৰ ৰাইজক চিনাকি কৰাই দিলোঁ, বিভিন্ন মহাবিদ্যালয়বিলাকলৈ নিলোঁ, আৰু আমাৰ তৰুণ লেখক, প্ৰতিষ্ঠিত লেখকক গোটেই ভাৰতলৈ যোৱাৰ সুবিধাটো মই ভাবোঁ যে প্ৰথমবাৰ মোৰ দিনত আৰম্ভ হৈছিল। তাৰপিছত লক্ষ্মীনন্দন বৰা ছাৰৰ কথাটো ক'ব নালাগে, তেখেত এজন গুণীজ্ঞানী ব্যক্তি, তেখেতেও বৰ সুন্দৰকৈ চলালে। তাৰপিছত আকৌ মোৰ পাল পৰিলে, পৰোঁতে মই আকৌ তেনেকৈ চামে চামে অসমীয়া লেখকক মই সৰ্বভাৰতীয় প্ৰেক্ষাপটলৈ নিব পাৰিছিলোঁ বুলিয়ে মই ভাবোঁ। আৰু আপোনাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আপোনাৰ এটা অনবদ্য অৱদান বুলি ক'ব লাগিব, যিহেতু পৰিৱেশ্য কলা যিটো বিভাগ, সেই বিভাগটোৰ জন্মদাত্ৰী আপুনি, গতিকে ইমান এটা মানে সংস্কৃতিৰ সৈতে জড়িত অসমীয়া সমাজৰ গোটেই সংস্কৃতিৰ লাহে লাহে ভাণ্ডাৰটোৱে যেন তালৈ যাব, গতিকে এই কি ভাবি পেলাই আপুনি ধৰক আৰম্ভ কৰিছিলে, আৰু ইমান এই ডাঙৰ কামটো হাতত লোৱাৰ ক্ষেত্ৰত আপুনি কাৰ পৰা প্ৰেৰণা বা অনুপ্ৰাণিত হৈছিলে? এইটোত মই স্বীকাৰ কৰিব লাগিব মোৰ স্বামী, সেই সময়ৰ প্ৰথমতে পঞ্জীয়ক, পিছত উপাচাৰ্য ডক্টৰ কন্দৰ্প কুমাৰ ডেকা। হয়, তেখেতে সদায় শিক্ষাৰ ক্ষেত্ৰত নতুন নতুন বিষয় আনিবলৈ চিন্তা চৰ্চা কৰি থাকে। হয়, পৰম্পৰাগত বিষয়ৰ বাহিৰেও আজিকালি সমগ্ৰ পৃথিৱীত বহুতো বৃত্তিজীৱী বিষয় ওলাইছে। হয়, য'ত শিক্ষা গ্ৰহণ কৰি ডিগ্ৰী লোৱাৰ পিছত ছাত্ৰ ছাত্ৰীয়ে নিজেই জীৱিকাৰ পথ আগতাই বিচাৰি পায়। হয়, গতিকে তেখেতৰ মনত খেলাইছিলে যে আমি পৰিৱেশ্য কলাটোচোন কৰিব পাৰোঁ, পাৰফৰ্মিং আৰ্টছ। তেতিয়া মই ভাবিছিলোঁ, আমি কথা পাতিলোঁ বহুদিন যে আমি পাৰিমনে নোৱাৰিম, পাৰিমনে নোৱাৰিম, কোনে গুৰি ধৰিব। তেতিয়া তেওঁ মোক কৈছিলে যে তুমি আগবাঢ়ি গুৰি ধৰা, আমি সকলো লগত আছোঁ। গতিকে তেনেকৈ তাৰ বীজটো, প্ৰথমতে আমি BA কৰিছিলোঁ, পাৰফৰ্মিং আৰ্টছৰ BA। প্ৰথম বছৰ পৰিৱেশ্য কলাত 5টা ল'ৰা ছোৱালীয়ে এডমিশ্যন লৈছিলে, একেবছৰতে আমি আৰু লৈ 11টি ল'ৰা ছোৱালী আৰম্ভ কৰিছিলোঁ। তাৰপিছত যেতিয়া সেই 2টা বছৰ পাৰ হ'ল, তেতিয়া আমি দেখিলোঁ, কথা পাতিলোঁ যে সত্ৰীয়া নৃত্যটো এটা এনেকুৱা ধাৰা, ইমান শক্তিশালী বস্তু, ইয়াত থিয়ৰী আৰু প্ৰেক্টিকেল, তত্ত্ব আৰু প্ৰয়োগ দুয়োটাকে আমি শিকালোঁ, এতিয়া আমি MA কিয় নকৰোঁ? গতিকে প্ৰথমতে আমি পৰিৱেশ্য কলাৰ ভিতৰত 3টা শাখা আছে আমাৰ, এটা নৃত্য, এটা কণ্ঠসংগীত আৰু এটা অভিনয় কলা। অভিনয় কলা প্ৰথমতে সত্ৰীয়া নৃত্যৰ আমি MA ক্লাছবিলাক আৰম্ভ কৰিলোঁ, যিটো সমগ্ৰ পৃথিৱীৰ ভিতৰতে প্ৰথম। যদিও কোনোবাই কয় যে ফ্ৰান্সত আছে, ক'ৰবাত আছে, সেইটো 10 মহীয়া কোৰ্চ আছে, আৰু কিবা আমাৰ নিচিনা নহয়, স্নাতক পৰ্যায়ৰ নহয়, স্নাতকোত্তৰ 2 বছৰীয়া আমি যিটো কৰিলোঁ, পৃথিৱীৰ ভিতৰতে প্ৰথম। আৰু অসমৰ বেলেগ বিশ্ববিদ্যালয় এতিয়ালৈকে কিন্তু ল'বলৈ সেইটো পৰা নাই, চেষ্টা কৰিছে কিন্তু ক'তো হোৱাগৈ নাই। কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত অতি সফল হ'ল। তাৰপিছত এই হয়, বিশেষকৈ অসমীয়া সংস্কৃতিৰ এই যে একেবাৰে মূল্যৱান সম্পদৰাজিক আপুনি সেইটোৰ দ্বাৰাই সংৰক্ষিত হ'ব বুলি ভাবোঁ, প্ৰত্যাহ্বানৰ মাজেৰে আগবাঢ়িছে। তাৰমানে বিশ্ববিদ্যালয়ৰ কিছুমান নীতি নিয়ম থাকে, বিশ্ববিদ্যালয়ৰ অনুদান আয়োগৰ নীতি নিয়ম থাকে, গতিকে নিৰ্দিষ্ট অৰ্হতাযুক্ত মানুহক আমি শিক্ষাদান কৰিবলৈ আনিব পাৰোঁ, বা যিটো ভিজিটিং ফেলো বুলি কয়, অতিথি অধ্যাপক, তেওঁলোকৰ ইমান ইমান ডিগ্ৰী থাকিব লাগিব, ধৰা বন্ধা। কিন্তু আমাৰ সত্ৰীয়া সংস্কৃতিৰ গুৰুসকল, তেওঁলোকৰতো পাঠশালাৰ জ্ঞান নাই, অথচ তেওঁলোকে সংগীত নাটক একাডেমীও পাইছে, আৰু কাৰোবাৰ কাৰোবাৰতো বিশ্ববিদ্যালয়ৰ ডিগ্ৰীৰ প্ৰশ্নই নাই, তেনেকুৱা। গতিকে তেওঁলোকক আমি আনি পেলাই তেওঁলোকৰ পৰাটো শিকাবই লাগিব ছাত্ৰ ছাত্ৰী। বিশেষকৈ আমি মাজুলীৰ কথা, মাজুলী আমাক বৰ ডাঙৰ সহায় কৰিছে।
নারায়ণচন্দ্র গোস্বামী ডাঙরিয়া আর উত্তর কমলাবাড়ী সত্রে আমাক বড় ডাঙর সহায় করেছে, গুড়ি ধরে আছে। আর সংগীতর থুলত বরদোয়া সত্রের পর আমি পাইছো, বরপেটা সত্রের পর পাইছো। এটা সত্রিয়াটো আর মানে অকল সত্রতেই সীমাবদ্ধ নহে, বলে একেবারে পাঠ্যক্রমত সোমালে, পাঠ্যক্রমত সোমালে। আমার ছাত্র ছাত্রী যেতে অভিনয় করে তেওঁলোকে পাঠ্যক্রমের অন্তর্ভুক্ত বছরেকিয়া হিসাবত ভাওনাখন করিব লাগে, তাত তেওঁলোকৰ নম্বর থাকে ভাওনাত। আর মই কবলে পাই বড় ভাল পাইছো এই কথা, ডিব্রুগড় বিশ্ববিদ্যালয় হেন আধুনিক পরিবেশত পরিবেশকলা বিভাগের ছাত্র ছাত্রী প্রথম যে অভিনয়ত মহিলাক অংশগ্রহণ করেছে ভাওনার অভিনয়ত। এটা পিএইচডি আপনার করে আছে? মোটামুটি তিনজনে সত্রিয়া সংস্কৃতির পিএইচডি করে আছে, পিএইচডি করে আছে নৃত্য গীতার অভিনয়ের বিষয়ে। অর্থাৎ পাঠ্যক্রম অন্তর্ভুক্ত হওয়ার কারণে সেইখানে সুবিধা হয়েছে, আর সেইখানে আমার আমার এই সংস্কৃতির দিকখানি বহু উপরলে মানে প্রক্ষেপ করব। উত্তর পূব ভারতত আর এনেকা নাই পরিবেশ কলা কেন্দ্র, আর ভবিষ্যতে ইয়ার উপর আরো আপনার পরিকল্পনা আছে নাকি, যে এক যিমানখিনি লোকে এতিয়া আগবঢ়াই দিয়া হল, অদূর ভবিষ্যতে তাতুকুই বেশি কিবা পরিকল্পনা আছে? মানুহৰ সপোনৰ শেষ নাই, মোরতো সপোন এটা লৈ ফুৰিছো, বুকুৰ মাজত লৈ ফুৰিছো, পরিবেশ কলা কেন্দ্র এখন বিশ্ববিদ্যালয়। ইস বাইদেউ শুনিয়ে ভাল লাগিছে, আপোনাৰ সেই সপোন মানে বাস্তবায়িত হোক, আর আমি যে আমি যে জীবিত কালতে সেই বিশ্ববিদ্যালয়খন আপোনালোকক লৈ তো হব, রাইজক লৈ হব, সেই সপোনটো লৈ আছো। খুব ভাল লাগিছে। মই ইয়াতে উল্লেখ কৰো, আপুনি খুব ভাল নাটক লিখে, নাটক ইতিমধ্যে পাঁচখন, মঞ্চ নাটক আপুনি ষোল্লখন লিখিছে, অনাতাঁৰ নাটক দহখন, নৃত্য নাটিকা ছখন, সংগীতালক্ষ্য লিখিছে আঠখন, আৰু আচৰিতভাৱে তিনিশৰো অধিক গীত লিখিছে, যি গীতৰ যিটো লিৰিক, যি শব্দ তুলনা নাই। আপোনাৰ সেই গীতবিলাক এতিয়া বহু বৰণ্য শিল্পীৰ কণ্ঠত নিগৰিছে, আৰু সেই যিবোৰ শব্দ আপুনি তাত সংযোজন কৰিছে, তাৰ এটা যিটো মানে সুৰত সি একেবাৰে লাস্যময়ী গতিত নামিছে, সেই শব্দবিলাক কেনেকৈ উলিয়াইছে আপুনি? ইমান সুন্দৰ শব্দৰ আপোনাৰ এটা গীত, পৰিণীতা হাজৰিকাৰ মই অসম দেশৰ ছোৱালী, মই অসম দেশৰ ছোৱালী, মই কোমল পুৱাৰ ৰদালি, মই শাৰদি ৰাতিৰ হেঙালি, ৰূপ সাগৰত বুৰ মৰা মই অসম দেশৰ ছোৱালী। ইমান সুন্দর, ইমান কোমল গীতটি, আমি আশা করো আমার বহু শ্রোতায় আপনার গীত শুনিছে, কিন্তু হয়তো কেতিয়াবা এই গীতটি যে আপনারই, সেটো গীতিকার সকল ঢাক খাই থাকে, ঢাক খাই সুরকার আরো ঢাক খায়, কণ্ঠশিল্পী কণ্ঠশিল্পী জঞ্জলি থাকে, হলেও গীতটি কিন্তু সেই কণ্ঠশিল্পীসকলেই জিয়াই রাখে, গতি খুবই ভাল কথা। সেইটো এটা আমি আরো একটা কথা কবলৈ ওলাইছো, মই কবিতাৰ ক্ষেত্ৰতে আপোনাৰ যথেষ্ট দখল আছে, আৰু কবি হিচাপে আপোনাৰ যিটো পৰিচয় সেইটো এটা অন্যতম, একেবাৰে উল্লেখযোগ্য, উল্লেখনীয় এটা পৰিচয় আপোনাৰ, যে কবি বুলি ক'লে ডক্টৰ কবিতা হাজৰিকা বাইদেউৰ কণ্ঠত বা ওঠত ওলোৱা শব্দবিলাক কবিতাৰ শব্দ হৈ মানে মুকুতা সৰাদি কৰে। আপুনি এটা কবিতা এতিয়া আমাক শুনাব লাগিব, এতিয়াই শুনিব? আচ্ছা, নিজৰ কবিতা আচলতে বাছি পেলাই পঢ়া অসুবিধা, তথাপিও বাৰু এটা কবিতা মই গাম। মই এই প্ৰসংগতে এটা কথা কওঁ, অলপ আগতে গীতৰ কথা ক'লে নহয়, হয়, আৰু ক'লে যে গীতৰ কিবা শব্দবিলাকো ভাল বুলি কৈছে, ভাল কোমল শব্দবিলাক। মোৰ দুটা কথা, গীত আৰু কবিতা মই দুয়োটাইতো লিখোঁ, কিন্তু গীতত মানে মোৰ এনেকুৱা, মোক যদি এতিয়া গীত এটা লিখিবলৈ কয় মই কেনেকৈ নাজানো, এইমাত্ৰ লিখিব পাৰিম। গীতত মানে মোৰ একেবাৰে অসুবিধা নাই, মই কলমটো তুলিলে মানে নালাগে, বিষয় এটা দি দিলেও মই লিখিব পাৰোঁ, গীতত ইমানেই অসুবিধা নাই। কিন্তু কবিতাই অকণমান আমনি কৰে, সদায় নোলায়, আৰু ওলালেও কেতিয়াবা সামৰণিটো নাহে, মোৰ শেষৰ বাক্যটো নাহে, ৰৈ থাকে কবিতা। আপোনাৰ কবিতা এটাৰ ভিতৰতে চুলি নাবান্ধিবা যজ্ঞখিনি, এইটো এটা অপূৰ্ব কবিতা, এটা শক্তিশালী কবিতা, য'ত তাৰমানে নাৰীক আপুনি ইমান শক্তি দিছে, ইমান সাহস দিছে, সেই কবিতাটো পাঠ কৰিলেই মনৰ মাজত কিবা এটা যেন শক্তি পোৱা যায়, সেইটো মানুহে ভাল পায় আৰু খুব আবৃত্তি কৰে, ছোৱালীবিলাকেও ভাল পায়, হয় খুব ভাল পায়। আৰু সঁচাকৈয়ে চুলি নাবান্ধিবা যজ্ঞখিনি এটা উল্লেখযোগ্য সুন্দৰ কবিতা, কিন্তু মোৰ নিজৰ প্ৰিয় কবিতা বেলেগ,
এতিয়া মোৰ মনত নাই, এটা নীলজোনাকী বুলি কবিতা মই খুব ভাল পাওঁ, তাৰপিছত এটা ভগৱান আৰু এজনী নাৰী, মই সেই কবিতাটোকে পাঠ কৰি দিওঁ। হ'ব, আৰু এটা কথাও আমাক জনাবচোন, আপুনি ইমান ব্যস্ততাৰ মাজতে ইমান অপূৰ্ব ৰচনাবিলাক কৰিব পাৰে, তাৰ গোপন কৌশলটো কি বাৰু? কৌশলটো কিবা এটাতো আছে, ইমান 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 সুন্দৰকৈ আপুনি লিখিব পাৰে, তাৰতো কিবা এটা কৌশলটো থাকিব লাগিব। নহয়, এই কথাটো মই কালি পৰখিৰ পৰা ভাবিছোঁ, মই যে উৰাই ঘূৰাই বেজবৰা পঢ়িলোঁ, ইমান শব্দৰ ভাণ্ডাৰ গোট খালে, আৰু শব্দ প্ৰয়োগৰ কৌশলটো চাগে নজনাকৈ আহিল নেকি, বিষয়বস্তু অনুসৰি ভাৱ অনুসৰি শব্দ ওলায়। হয়, মই নিজে কৌশল বুলিবলৈ মোৰ একো নাই, সেই ভাৱ আৰু শব্দ ধৰি লোৱাটোতো কৌশল এটা আছে, সেইটো আপোনা আপুনি আহে, মোৰ আপোনা আপুনি মানে ভগৱানে দিয়া মানে যিটো গড গিফ্ট। নহয়, গড গিফ্টেড আৰু এটা কথা হ'ব পাৰে, মোৰ পৰিৱেশটো ভাল পৰিৱেশত ডাঙৰ হ'লোঁ, মোৰ মা বৰ সুলেখিকা আছিলে, মাই কথা শুৱনিকৈ কৈছিল, বৰ ভাল লাগিছিলে মাৰ লগত কথা পাতি ডাঙৰ হ'লোঁ। মাৰ পৰা মই যিখিনি কথা জানো এতিয়া সাহিত্যৰ, আচৰিত ধৰণে মোৰ অল্প শিক্ষিতা মাৰ পৰা বাংলা সাহিত্যৰ সংস্কৃত সাহিত্যৰ বিৰাট ভঁৰাল এটা মই পাইছোঁ, অৰ্থাৎ ঘৰুৱা পৰিৱেশৰ পৰা আপুনি যথেষ্ট। অতুল চন্দ্ৰ হাজৰিকা মোৰ আপোন মামা, অ' মামাৰ ঘৰত মই ডাঙৰ হ'লোঁ, আকৌ মোৰ মাতা মহ, মোৰ অনাট্যকাৰ কবি নাট্যকাৰ সাহিত্যাচাৰ্য, আৰু অসমীয়া কবিতাৰ প্ৰথমজন অমৃতাক্ষৰ ছন্দত ৰচনা কৰোঁতে কবি ৰমাকান্ত হাজৰিকা, অভিমন্যুবত ৰচনা কৰা, তেওঁ মোৰ আজো ককা। মানে ধাৰা এটা বৈ আহিছে, গতিকে কিবা এটা আপোনা আপুনি হৈ গ'ল, আৰু খুব বেছি পঢ়িলোঁ মই সৰু কালচোৱাত, সাধুকথা পঢ়িলোঁ, অতুল চন্দ্ৰ হাজৰিকাৰ প্ৰত্যেকখন কিতাপ, নাটকবিলাকো পঢ়িলোঁ, ইমানকৈ নকমানি থাকোঁতেই পঢ়ি পঢ়ি, তাৰপিছত বেজবৰুৱা পঢ়িলোঁ, মহেশ্বৰ নিয়োগক লগ পালোঁ, একেবাৰে ওচৰৰ পৰা পালোঁ, একেবাৰে তেনেই ঘনিষ্ঠকৈ পালোঁ, এনেকেই জানো কি হ'ল নাজানো, মই এতিয়া কথা ক'বলৈও আমনি নাপাওঁ, লিখিবলৈ আমনি নাপাওঁ, খালি আমনি পাওঁ কেতিয়াবা কবিতাটো যেতিয়া নোলায়। মানে আৰু এটা কথা মই নুসুধিলেও কওঁ, আপুনিতো কৈছে মোৰ সাহিত্যৰ বহুতো ধাৰা আছে নহয় জানো, তাৰ ভিতৰত মোৰ কবিতাও এটা ধাৰা, কিন্তু বাকীবোৰ লিখিব সহজ, তাত এটা বিষয় থাকে, শিশুৰ কাৰণে সহজ কাহিনী এটা থাকে, ভ্ৰমণ সাহিত্য সহজ, ক'লৈ গ'লোঁ বা সহজ বাকীবিলাক, কিন্তু কবিতাত মোৰ বিষয় নাথাকে, মুহূৰ্ত থাকে, মুহূৰ্ত থাকে, অনুভৱ থাকে, গতিকে কবিতা লিখিবলৈ কঠিন। আৰু মই ভাবোঁ সকলো কবিয়েই যিবোৰ কথা গদ্য সাহিত্যৰ ফুটাই তুলিব নোৱাৰি তেনেকুৱা বিষয়তহে কবিতা লিখিব লাগে, নহ'লেতো গদ্যৰে মই ক'ব পাৰোঁ মোৰ কথাখিনি, যিখিনি কথা মই আনক ক'ব নোখোজোঁ, নোকোৱাকৈ থাকিব নোৱাৰোঁ, মই সেইখিনি কাৰণেহে কবিতা লিখোঁ। গতিকে মোৰ ভাল লগা কবিতা আপুনি যিহেতু ক'লে, কওকচোন এইটো কবিতা আপুনিও ভাল পাব বুলি মই জানো, গতিকে এইটোৱে বাছি লৈছোঁ। কবিতাটোৰ নাম ভগৱান আৰু এজনী নাৰী। হয়, ভগৱান আৰু এজনী নাৰী। এদিন মাজৰাতি বৰকৈ ধুমুহা বৰষুণ আহিছিল, সেই সময়ত মোৰ ভগৱান নিৰাশ্ৰয় হৈ চোতালত তিতি আছিল, তেওঁ ভয় খাইছিল, কাৰণ ৰাতিটো আছিল আন্ধাৰ, কিছুমান অচিনাকি খোজো লাহে লাহে চাপি আহিছিল। মই তেওঁক মন্দিৰলৈ লৈ গ'লোঁ, পিছে তাত কোলাহল আছিল, মছজিদলৈ নিলোঁ, তাত আছিল শীত, ক'তো নাপালোঁ এটি মঞ্জুৰো আশ্ৰয়। ভগৱানক লগত লৈ ৰাতিটো ঘূৰি ফুৰিলোঁ সন্ত সাধুৰ পদূলিত, ঘূৰি ফুৰিলোঁ ভগৱানৰ ঘৰ বুলি ভবা সকলো পুণ্যপ্ৰসাদত, তাৰে কিছুমানত অৱশ্যে সোমোৱা নাছিলোঁ, কাৰণ মই নাৰী, সকলোবোৰ পবিত্ৰ ধামত প্ৰৱেশৰ অধিকাৰ মোৰ নিজৰে নাই। ভগৱানে ক'লে, ঘূৰি ঘূৰি ভাগৰ লাগিছে, আৰু ক'লৈকো নাযাওঁ, মোক মানুহৰ মাজতে ঠাই দিয়া। হে ভগৱান, ক'ত ৰাখিম তোমাক, নিজৰ আশ্ৰয় লৈ নিজেই বিব্ৰত মই এজনী সাধাৰণ নাৰী মাথোন, ৰাখা আৰু তোমাৰ চিনাকি কাৰোবাৰ লগত, বৰষুণত কঁপি থকা ভগৱানে ক'লে। বহুত ভাবিলোঁ এজনী নাৰী হৈ কোন ঠাইত মই দিব পাৰোঁ চৰম আশ্ৰয়, পিতৃ মাতৃৰ ওচৰত নহয়, তেওঁলোকৰ ইংগিতত হেৰুৱাইছোঁ নিজৰে স্বকীয় চিনাকি, তেন্তে মোৰ স্বামী নহয়, তেওঁ নিজেই এজন সমাজে পাতি দিয়া ভগৱান, তাত মই নিজেই আশ্ৰিত। এই ধুমুহাৰ ৰাতি এইজন অসহায় ভগৱানৰ বাবে ঠাই ক'ত?
এনেতে মোৰ অকণমানিটোৱে টোপনিতে মাতিলে, মা ক'ত আছা তুমি, তুমি নাথাকিলে ভয় লাগে মা। লগে লগে মই বিশ্বৰ আটাইতকৈ নিৰাপদ ঠাইখিনি বিচাৰি পালোঁ। মোৰ সন্তানৰ গাৰুৰ কাষত ভগৱানক আল ফুলকৈ শুৱাই দিলোঁ। এতিয়া মই ওৰে জীৱন তেওঁক আৱৰি থাকিম, সকলো অশুভৰ পৰা বচাই ৰাখিম। মাতৃতকৈ সতৰ্ক ৰক্ষক ভগৱানৰো জানো আছে। ইমান যে সুন্দৰ কবিতা এটা, সেইকাৰণে মই আপোনাক শুনালোঁ, জানো যে আপুনি ভাল পাব। ইমান সুন্দৰ, মই মানে আশা কৰিছোঁ, মই ভাবোঁ, মোৰ বিশ্বাসো আছে যে আজি এই অনুষ্ঠানটোৰ যোগেদি আপোনাৰ কণ্ঠেদি নিগৰি অহা এই কবিতাটি যিসকল দৰ্শকে শুনিছে সকলোৱে আপ্লুত হ'ব। ধন্যবাদ, সকলোৱে আপ্লুত হ'ব। এইবাৰ আহোঁ বাইদেউ আপোনাৰ ভ্ৰমণ জগতৰ ওপৰত। আপুনি পৃথিৱীৰ বিশ্বৰ বহুত ঠাইতে ভ্ৰমণ কৰিছে, সেইটো মোৰ নিচা এটা, হয় ভ্ৰমণ কৰিছে, আৰু সাহিত্য সম্পৰ্কীয় বিষয়বিলাকেই মিলি গৈছে, গুৰুত্ব দিছে সেই বিষয়ে। সেই হিচাপে আপুনি লণ্ডন, আমেৰিকা, নিউয়ৰ্ক, ফ্লৰিডা, ৱাশ্বিংটন, চিকাগো, চীন, বেইজিং, চিয়েনা, চাংহাই, ছিংগাপুৰ, গ্ৰীচ, মালদ্বীপ, বাংলাদেশ, ভূটান বহুত ঠাইত গৈছে। আৰু সাহিত্যৰ জগতৰ লগত ওতঃপ্ৰোতভাৱে আপুনি জড়িত হৈ থকা ব্যক্তি হিচাপে আপুনি এই গোটেই বিশ্বৰ এই যিবিলাক ঠাইত গ'ল, তাত আপোনাক কেনেধৰণৰ বিষয়বিলাকে বেছিকৈ আকৰ্ষিত কৰিছিলে, কেনেকুৱা ধৰণৰ, মানে আটাইতকৈ মোৰ এইটো ভাল লাগে যে কওঁ, মোৰ মানুহৰ জীৱনধাৰাটোৱে, মানুহৰ আচৰণ, ক'ৰ মানুহ কেনেকুৱা, আৰু প্ৰাকৃতিক সৌন্দৰ্যটোতো সদায় আৰু লগে লগে থাকেই, সেইটোতো থাকেই, মানে আৰু গোটেই যিমানখিনি ঘূৰিলোঁ এটাই মোৰ শেষ সিদ্ধান্ত যে গোটেই বিশ্বৰ মানুহখিনি একে। তেওঁ গ্ৰীচৰ এজন মানুহ হওক, আমেৰিকাৰ এজন অতি চহকী মানুহ হওক, মালদ্বীপছৰ এজন অতি দুখীয়া মানুহ হওক, বা ভূটানৰ সহজ সৰল মানুহখিনি হওক, গোটেই বিশ্বৰ মানুহৰ মাজত যিটো মানৱীয় গুণ আছে সেইটো হ'ল আনক সহায় কৰা। সকলো মানুহৰ ভিতৰত সেইটো আছে, কোনোৱে কাকো বিপদত নেপেলায়, সকলোৱে আনক সহায় কৰে। গতিকে বিশ্ব মানৱৰ মাজত থকা যিটো ভাতৃত্ববোধ বা মানুহৰ মানৱীয়তা, মানুহৰ মাজত মানৱীয়তা গুণ আজিও জীয়াই আছে। আমি যিমানেই চিন্তা নকৰোঁ পৃথিৱীখন ধ্বংসৰ পথলৈ গৈছে, সমাজ অৱক্ষয়ৰ পথলৈ গৈছে, কিন্তু সেইটো নহয়, ভাল মানুহ সদায় আছে, আৰু আপুনি পৃথিৱীৰ কোনো ঠাইতে কেতিয়া অকলশৰীয়া নহয়, লগ দিবলৈ বন্ধু থাকে, ভাল মানুহ আছে কাৰণে পৃথিৱী বৰ্তি আছে, আৰু বন্ধুৰ অভাৱ নাই। হয়, আপোনাৰ ভ্ৰমণ কাহিনী এখন এতিয়া গৰিয়সী, গৰিয়সী নামৰ আলোচনীখনত ওলাই আছে, তাত মই পঢ়িছিলোঁ, খুব ভাল লাগে, আৰু মই ভাবো মোৰ দৰে বহুত পাঠকে সেইখিনি আন্দামানৰ কথাবিলাক, আৰু মোৰ ভাল লাগিছে আপুনি সেই আন্দামানত গৈ লিখনিৰ মাজত আপোনাৰ হৈ যোৱা কিছুমান ঘটনাও তাত সন্নিৱিষ্ট কৰিছে, যিবিলাকে খুব হাঁহিৰ খোৰাক যোগায়, বৰ আনন্দ দিছে, আৰু মই ভাবো যে সেইখনো আপোনাৰ বৰ সফল এটা লিখনি, মানুহে আজিৰ দিনত সেই লিখনিটো পঢ়ি নিশ্চয় খুব আনন্দ পাইছে, পাই আছে, ভাল পোৱা যেন লাগে, ভাল ভাল পাইছে, যিহেতু সেইখন সঁচাকে উল্লেখনীয়, মানে একেবাৰে গৰিয়সী, গৰিয়সী তেতিয়া মানুহে এনেকুৱা হয়, ডক্টৰ কবি ডেকা হাজৰিকাৰ ভ্ৰমণ কাহিনীটোৰ কাৰণেও ৰৈ থকা হৈছে, খুবেই ভাল পায়। তাৰ আগতে মোৰ লেটিন আমেৰিকাৰ বিস্ময় শিহৰণ গৰিয়সীত ওলাইছিলে ধাৰাবাহিককৈ, মই পেৰু, হাভানা এই ঠাইবিলাকলৈ গৈছিলোঁ লেটিন আমেৰিকাত, সেইখন কিতাপহে ওলালে। আপোনাৰ সংকলিত আৰু সম্পাদিত গ্ৰন্থ এতিয়ালৈকে প্ৰায় 18খন, কথা হৈছে আপুনি বিভিন্ন দিশত গ্ৰন্থ ৰচনা কৰিছে, এতিয়া মানে মই এটা কথা সুধিব খুজিছোঁ, ইমান গ্ৰন্থ ৰচনা কৰিবলৈ বৈচিত্ৰতাৰে আপুনি গ্ৰন্থ ৰচনা কৰিবলৈ এটাতো মন লাগিবই, শক্তিশালী মন লাগিব, দ্বিতীয়তে আপোনাৰ সময় লাগিব। আপুনি বিশ্ববিদ্যালয়ত চাকৰিও কৰে, আপুনি খুব ভাল গৃহিণীও, আপোনাৰ ঘৰলৈ গ'লে হেনো মানুহে চাহ নোখোৱাকৈ আহিব নেপায়, চাহ খাইহে আহে, গতিকে এইখিনি সজনী আতিথ্য আপুনি দিয়াৰ উপৰিও কেনেকৈ ইমান সম্ভৱ হৈছে ইমানবোৰ লিখনিৰ? এইটো দায়বদ্ধতা, তাৰমানে কবিতাটো নিলিখিলে নোৱাৰোঁ, সেয়া আকাশবাণীয়ে মোক বহুত গীত লেখালে, আকাশবাণীক ধন্যবাদ, বহুত অনাতাৰ নাটক, বেছি গীত লিখিছে, আৰু মানে সেই গীতৰ মাজত আৰু এটা ইণ্টাৰেষ্টিং কথা,
মই মানে এন্থেম লিখাত মই বেশ প্ৰফেচনেল হৈ গৈছো। বিভিন্ন অনুষ্ঠানবিলাকে মোক মানে তেওঁলোকৰ শীৰ্ষ গীতবোৰ লিখিবলৈ দিয়ে। কিমান লিখিছো মোৰ হিচাপ নাই। যেনে বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়, বিভিন্ন মহাবিদ্যালয়, এই শীৰ্ষ গীত যে মই কিমান লিখিছোঁ, বিভিন্ন এই হাইস্কুলবিলাকতো, আকৌ লায়ন্স ক্লাবৰ নিচিনা অনুষ্ঠানতো, গতিকে বাধ্যতামূলকভাৱে মই বহুত লিখিছোঁ। আৰু শিশুৰ কাৰণে লিখি যে ভাল পাওঁ, ইমান আনন্দ লাগে। অনুবাদৰ কথাত এটা মই কথা কৈ থওঁ যিটো নোলালে, সৰ্বাধিক আনন্দ মানে মই পালোঁ হেৰী পটাৰ ছিৰিজৰ চাৰিখন কিতাপ অসমীয়ালৈ অনুবাদ কৰি। আপুনি অনুবাদ কৰিছে মৌচাকত ধাৰাবাহিকটো ওলালে। অসমীয়া শিশু যিখিনিয়ে ইংৰাজীটো পঢ়িব নাজানে, নোৱাৰেগৈ হেৰী পটাৰ পঢ়িবলৈ, তেওঁলোকে বৰ ডাঙৰ উপকাৰ এটা হ'ল বুলি মোক কয়। মানে তেওঁলোকৰ পিতৃ মাতৃয়ে কয় যে হেৰী পটাৰৰ লগত চিনাকি হ'ল আৰু অনুবাদ কৰিছে। মই ইমানেই ভাল পালোঁ, ইমান মই এতিয়াও কৰিবলৈ, মই যেতিয়া খুব ভাগৰ লাগে, সাংঘাতিক ভাগৰ লাগে, তেতিয়া মই হেৰী পটাৰ অনুবাদ কৰোঁ। গতিকে আৰু ইমানেই সোৱাদ পাওঁ। আমাৰ নিচিনা সাধাৰণ মানুহবিলাকে যেতিয়া খুব ভাগৰ লাগে তেতিয়া বিচনাখন বিচাৰে। সেইটো একদম মনটো মোৰ মানে সজীৱ কৰি উঠিলে। গতিকে মই দায়বদ্ধতাৰ প্ৰসংগতে কৈলো, সেইটো এটা দায়বদ্ধতা আমাৰ ল'ৰা ছোৱালীয়ে হেৰী পটাৰ চিনি পাওক। তাৰপিছতে আৰু এটা, আৰু বাকী যিবোৰ সংকলন কৰা, কিবা সাহিত্য সমালোচনা কৰা, এইবিলাক সেইটো মোৰ শৈক্ষিক দায়বদ্ধতা ছাত্ৰ ছাত্ৰীৰ কাৰণে। আৰু এইখিনিতে এটা কথা কওঁ, আপোনাৰ লিখাখিনি পঢ়ি এবাৰ আপুনি আপুনি ক'ৰবাত উল্লেখ কৰিছিলে, আপোনাৰ আপোনাৰ লিখাখিনি পঢ়ি ইমান ভাল পাইছিলে মানুহে যে এজন পাঠকে আপোনাৰ কবিতা গীত পঢ়ি আপ্লুত হৈছিলে আৰু আপোনাক আগলি কলপাতত শেৱালিৰ ফুল দি বাৰান্দাখনত থৈ গৈছিল। আপুনি সেই কথা উল্লেখ কৰিছিলে। এতিয়া কথা হৈছে, এগৰাকী মানুহৰ অন্তৰত ইমান শ্ৰদ্ধা ভক্তিৰ আসন এখন দখল কৰিব পৰাটো মই ভাবোঁ কেইজন সাহিত্যিকৰ সৌভাগ্য ঘটিছে। নহয়, তেওঁলোকৰ অন্তৰখন বেছি উদাৰ, বেছি মুকলি, বেছি ভাল পায়। হয়, নিজৰ ফালৰ পৰা ভাল পালে, মোৰ কৃতিত্ব নাই, তেওঁলোকে ভাল পাইছে। হয়, আৰু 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 এটা আপোনাৰ এইটোৰ বিষয়ত মই আপোনাৰ পৰা শুনিছিলোঁ যে এগৰাকী এই যে এগৰাকী 88 বছৰীয়া আশীৰ্বাদ দিছিলে, তেখেতৰ এলজাইমাৰ হৈছে, কথা পাহৰে। কিন্তু যেতিয়া তেওঁৰ জীয়ৰীগৰাকীয়ে ক'লে যে মোৰ কথা ক'লে, এয়া সেই অমুক বাইদেউ তুমি যে আগতে পঢ়িছিলা, লগে লগে মহিলাগৰাকীৰ আইতাগৰাকী মনত পৰি গ'ল। মোক কৈছে মই আপোনাৰ লেখা পঢ়োঁ নহয়, এতিয়া আমাৰ দৰে পিছপৰাবোৰক আগুৱাই নিবলৈ ভগৱানে আপোনাক শক্তি প্ৰদান কৰক। তাতকৈ আশীৰ্বাদ কি আছে বাৰু? মই বৰ গৌৰৱ অনুভৱ কৰিছোঁ আৰু মই আশা কৰোঁ অসমৰ সাহিত্য জগতৰ এই মহিয়সী নাৰীগৰাকীক, এই সু লেখিকাগৰাকীক, এই বিদুষী মহিলাগৰাকীক অসমৰ প্ৰতিজন ব্যক্তিয়ে আন্তৰিকতাৰে আশীৰ্বাদটো দিবই, লগতে তেওঁক তেওঁৰ প্ৰতিটো লিখনিক জীয়াই ৰাখিব আৰু তেওঁৰ গীত মাতবিলাকৰ চৰ্চা কৰিব। আৰু বাইদেউক আমি আমাৰ ফালৰ পৰা আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ। তেওঁৰ ভৱিষ্যত খুবেই সুন্দৰ হৈ উঠক, জিলিকি ৰওক, গোটেই বিশ্বতে তেওঁৰ খ্যাতি বিয়পি পৰক, এইখিনি আশা ৰাখি আমি আজি সামৰিছোঁ এই অনুষ্ঠান। নমস্কাৰ। নমস্কাৰ।